নমস্কাৰ বন্ধুসকল আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ থাম্বনেইলটো দেখি চাগে আপোনালোকে গম পাইছে আজি কিহৰ বিষয়ে কথা পাতিম এইটো আইফেল টাৱাৰ মই বনাইছিলোঁ দিয়া চলাই কাঠিৰে গতিকে এইটো কেনেকৈ বনাইছিলোঁ তাৰ কাহিনী আজি আপোনালোকৰ মাজত ক'ম গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰায় সকলোৱে ইয়াৰ বিষয়ে কম বেছি পৰিমাণে জানেই এইটো পেৰিছত অৱস্থিত ইয়াৰ ইঞ্জিনিয়াৰ আছিলে গুষ্টেভ আইফেল তেওঁৰ নামেৰে ইয়াক নামাকৰণ কৰা হৈছে আৰু এইটো আছিলে 330 মিটাৰ ওখ আৰু মোৰ আইফেল এইটো মই যেতিয়া বনাইছিলোঁ ইয়াক মই 3টা ভাগত ভাগ কৰি লৈছিলোঁ মানে 3টা তৰপ আছিলে যিহেতু ইয়াক মই গুৱাহাটীত বনোৱা গতিকে সম্পূৰ্ণকৈ যদি মই বনালোঁহেঁতেন তেতিয়া আনোতেনে হয়তো ক'ৰবাত ভাঙি যোৱা চান্স আছিলে সেইবাবে মই নভঙাকৈ ঘৰলৈ আনিবলৈ ইয়াক 3 ভাগ কৰি বনাইছিলোঁ টাৱাৰটো বনাবলৈ প্ৰথমে আমাক প্ৰধান বস্তুটো লাগিব জুইচলা কাঠি ই হৈছে মেইন মেটেৰিয়েল 2 নম্বৰটো হৈছে আঠা হিচাপে ফেভিকল ব্যৱহাৰ কৰিম এইটো প্ৰথমে জুইশলাৰ কাঠিখিনিৰ এই মূৰৰ যিটো খাৰ থকা অংশ সেইটো মই কাটি ল'ব লাগিব এনেকৈ নেইল কাটাৰডালে ইয়াৰ মূৰবিলাক কাটি লৈছিলোঁ সেইটো হৈছে মোৰ প্ৰথম কাম এনেকৈ মই একেৰাহে 20-25 বাকচ জুইশলাৰ কাঠি কাটি লৈছিলোঁ ইয়াক কটাৰ এটাই কাৰণ আছিলে ইয়াক কাটি ল'লে মানে 2টা জুইশলাৰ কাঠি যেতিয়া মই আঠা লগাওঁ তেতিয়া ই ধুনীয়াকৈ খাজে খাজে মিলি গৈছিলে নহ'লে মাজত ফাক থাকি যায় প্ৰথমে এই মূৰৰ অংশটো বাদ দিওঁ এইটো একেবাৰে শেষত বনাম বাকী গা অংশটো প্ৰথমতে বনাই লওঁ গা অংশটো এবাৰ চাই লওক কেনেকুৱা ষ্ট্ৰাকচাৰটো ইয়াৰ প্ৰত্যেকখন বেৰ বেলেগে বেলেগে বনাই পাছত যোৰা দিব লাগিব ইয়াত যিয়েই নবনাওঁ কিয় এই আইফেল টাৱাৰটোত মই 4টাকৈ বস্তু বনাবলগীয়া হৈছিলে প্ৰত্যেকখন বেৰ 4বাৰকৈ আহে ইয়াত প্ৰথমে আইডিয়াটো ল'বলৈ মই এনেকৈ মই যেতিয়া ৰুমত প্ৰথম কাম কৰিছিলোঁ তাত পকাত পাৰি লৈছিলোঁ ইয়াত মই টেবুল এখনতে ব্যৱহাৰ কৰিছোঁ এনেকৈ মই আইডিয়া ল'বলৈ এখন বেৰৰ ষ্ট্ৰাকচাৰটো এনেকৈ গঠন কৰি লৈছোঁ এইটো কৰা এটাই কাৰণ যাতে মই গম পাওঁ যে মোৰ এই স্কুৱেৰ যিকেইটা ঘৰ হয় সেই ঘৰকেইটা কিমানটো দীঘল হ'ব এই দীঘে দীঘে থকা কাঠিকেইটা দুইমূৰে থকা এই পথালি পথালি কাঠিবিলাকত উঠিব লাগিব দুইমূৰে টাচ কৰি থাকিব লাগিব তেতিয়াহে মই আঠাটো লগাব পাৰিম গতিকে মোৰ স্কুৱেৰ ঘৰকেইটা কিমান ডাঙৰ হ'ব এনেকৈ মই পেলাই ল'লে মই আইডিয়াটো আহি যায় আঠা লগাবলৈ মই কৈছোঁৱেই প্ৰথম ফেভিকল এনেকুৱা ডাঙৰ বটল এটা কিনি আনি কিন্তু সেইটো দি আঠা লগাবলৈ দিগদাৰ হয় সেইবাবে এনেকুৱা সৰু বটল এটা মই ব্যৱহাৰ কৰোঁ ইয়াত ভৰাই লওঁ এনেকৈ সৰু বটল কিনিলে বহুত পইচা খৰচ হয় লোকচান হয় গতিকে ডাঙৰ এটা কিনি আনি এনেকুৱা সৰু এটাত ভৰাই ল'লে মই আঠা লগাবৰ কাৰণে সুবিধা হয় এতিয়া মই পথালিকৈ থকা ডাবুল কাঠিবিলাক কেনেকৈ আঠা লগাই আপোনালোকক দেখুৱাম কেনেকৈ আঠা লগাব লাগে টাৱাৰটো 1887 চনৰ পৰা 1899 চনৰ ভিতৰত নিৰ্মাণ কৰা হৈছিলে পেৰিছত মই নিৰ্মাণ কৰিছিলোঁ 2019 চনত আৰু তেওঁলোকৰ লগত তুলনাত মোৰ আইফেল টাৱাৰটোৰ উচ্চতা 1 মিটাৰ তেওঁলোকৰটো হৈছে 330 মিটাৰ প্ৰায় 1083 ফুট এতিয়া দেখিছে মই পথালিকে থকা যিবিলাক ডাবুল কাঠিবিলাক সেইবিলাক মোৰ ইতিমধ্যে ৰেডি হৈছে এতিয়া মই দীঘে দীঘে ইয়াত ছিংগল ছিংগল কাঠিবিলাক লগাই যাম এনেকৈ আঠা লগালোঁ আঠা লগাওঁতে এটা কথা ধ্যান ৰাখিব লাগে
যাতে যিটো দীঘে দীঘে মই যিটো চিংগল কাঠি লগাইছোঁ সেইটো যাতে পথালি দুইটা কাঠিৰ ওপৰলৈ উঠি নাযায়, যিকোনো এটাৰ ওপৰতহে যাতে উঠে, নহ'লে এই তলত, এইটো আপোনালোকে দেখিলে বুজি পাব, তলৰ কাঠিটোৱেও পথালি কাঠিৰ এটাত উঠিব আৰু ওপৰৰ কাঠিটোও পথালি কাঠিৰ এটাতহে উঠিব। চাওক, এয়া চাওঁতে নিশ্চয় আপোনালোকে বুজি পাইছে কেনেকৈ আঠা লগাব লাগে। এইখন মোৰ এখন বেৰ প্ৰায় সম্পূৰ্ণ হৈছে, এনেকুৱা বেৰ মই চাৰিখন বনাব লাগিব, চাৰিখন বনাই শেষত যোৰা লগাই দিব লাগিব। যিহেতু মই আইফেল টাৱাৰৰ ফটো চাই এইখন বনাইছিলোঁ, গতিকে তাত এনেকৈ ক্ৰছ এক্স আকাৰৰ মানে কিছুমান এনেকুৱা ক্ৰছ ক্ৰছ ৰেখা আছে, এতিয়া সেইখিনি কেনেকৈ প্ৰস্তুত কৰিব লাগে চাওঁ আহক। প্ৰথমে এনেকুৱা কাঠি এডাল লৈ ইয়াৰ পেটটো কাটি লওঁ, পেটটো মানে অকণমান বহাই লৈ কাটি দিব লাগে। এতিয়া আন এডাল কাঠিও তেনেকৈ কাটি ল'ম আমি। কাটি লোৱাৰ পিছত এনেকৈ পেটটোতে আঠা লগাই এনেকৈ মুখামুখিকৈ এই এক্সটো এনেকৈ প্ৰস্তুত কৰিম। এক্সটো প্ৰস্তুত কৰোঁতে এটা কথা মনত ৰাখিব, যাতে বস্তুটো বেছি থুপুকা নহয়, মানে ঠেক নহয়, অকণমান দীঘলীয়া হ'ব লাগে, যাতে এই মোৰ যিটো বেৰ এখন, যিখন বেৰ আছে, বেৰখনত পথালি কাঠিকেইটাত যাতে এনেকৈ দুইফালে যাতে টাচ হৈ থাকে। এতিয়া দেখিছে লগাই দিয়া তেনেকুৱা হৈছে, অকণমান দীঘল চুটি হৈ আছে বাৰু, এইটো আঠাত যিহেতু দিয়া নাই, গতিকে ইয়াক মই মিলাব পাৰিম। আঠা দিয়াৰ পিছত কিন্তু মিলাবলৈ দিগদাৰ হয়, গতিকে আঠা দিয়াৰ আগতে ইয়াক ভালকৈ মিলাই ল'ব লাগে। যদি পেটটো কাটি নলওঁ তেতিয়া এনেকুৱা মানে উখোৰা মুখোৰা হৈ থাকিব, এটাৰ ওপৰত এটা উঠি থাকিব, পেটটো কাটি ল'লে একদম ধুনীয়াকৈ চিধা হৈ যাব, ধুনীয়াকৈ খাই পৰে মানে। এইটো জুচলা কাঠিটো একেবাৰে ক্ষুদ্ৰ বুলি ভাবি ল'ব নালাগে, এডাল প্ৰকাণ্ড কাঠ বুলি ভাবিব লাগিব যেতিয়া এই বস্তুটো বনাই থকা যায়। তেনেকৈয়ে মই গোটেই বেৰখনৰ ষ্ট্ৰাকচাৰটো প্ৰস্তুত কৰোঁ, গোটেই বাকীখিনি একেই, একেটা ষ্টাইলেই আছে, গতিকে গোটেইখন বনাই নেদেখুৱাওঁ। এতিয়া আহোঁ 2 নম্বৰ পাৰ্টটোলৈ। 2 নম্বৰ পাৰ্টটো কেনেকৈ বনালোঁ, ইয়াতো একেই, ইয়াতো 4খন বেৰ আছে আৰু আগৰ ভাগটোৰ নিচিনাকৈ মই মোৰ সুবিধা হোৱাকৈ মই আকৌ মই মোৰ টেবুলখনত তেনেকৈ সজাই লৈছোঁ। এই দেখিছে প্ৰথম ভাগটো মই যেনেকৈ সজাই লৈছিলোঁ এইটোও সজাই লৈছোঁ। ইয়াত এটা মন কৰিবলগীয়া কথা, মই যেতিয়া প্ৰথমতে বেৰখন বনাওঁ তেতিয়া সম্পূৰ্ণ চিধাকৈ বনাওঁ, চাওক ছাইডটো চিধা হৈ থাকে, কিন্তু যেতিয়া আইফেল টাৱাৰটো দেখোঁ তাত অলপ বেঁকা হৈ থাকে, সেইটো অলপ কাৰ্ভ থাকে মানে। সেই কাৰ্ভটো কেনেকৈ হয় এইটো নিজেই হ'ল আচৰিতভাৱে, মই ভবা নাছিলোঁ তেনেকুৱা হৈ যাব বুলি। যেতিয়া মই ওপৰত প্ৰেছাৰ দিওঁ বস্তুটো আঠা লগোৱাৰ পিছত, যেতিয়া ওপৰত প্ৰেছাৰ দি দিওঁ, প্ৰেছাৰ দি দিলে সি নিজে নিজে কাৰ্ভ লৈ লয়, গতিকে মই বনাওঁতেনে এনেকৈ চিধাকৈ বনাইছোঁ। এতিয়া আৰু এটা কথা, এই যেতিয়া বেৰখন আমি বনাওঁ, দেখিছে মই এই জেগাটোত অলপমান বাঢ়ি আছে, এই জেগাটোত বাঢ়ি আছে, এই জেগাটোত বাঢ়ি আছে, এইবোৰ টেনশ্যন ল'ব নালাগে। প্ৰথমতে গোটেই বেৰখন মই আঠা লগাই যেতিয়া ফিটিং কৰি ল'ম, ফিটিং কৰাৰ পিছত এই নীল কালাৰডালৰ সহায়ত মই এইখন পিছতো কাটি থাকিব পাৰিম, তেতিয়া কোনেও গম নাপায় যে মই এইখন জেগাত কাটি দিছোঁ। গতিকে প্ৰথমে আঠা লগাই লওক, তাৰপিছত এইবোৰ পিছতো কাটি থাকিব পাৰিব, যিমান ক'ৰবাত বাঢ়ি আছে, এটুকুৰ বাঢ়ি আছে, দুটুকুৰ বাঢ়ি আছে, এইবোৰ পিছত কাটিব পাৰি। এতিয়া আহোঁ 3rd পাৰ্টটোলৈ। এইটো অলপ কষ্টটো বেছি, ইয়াত মানে বস্তুটো যিহেতু অলপ ঘপচ কৰিবলগীয়া, ইয়াত কাঠিও লগাব লাগে সৰহকৈ, আৰু ইয়াৰ ষ্টাইলটো অলপ বেলেগ, বাকীকেইটাৰ নিচিনা চিম্পল নহয়, এইটো অলপ বেলেগ, আৰু ইয়াৰ কাৰ্ভটো সেই আগৰ নিচিনা কাৰ্ভ এটা আছে। আগৰকেইটা ভাগৰ নিচিনাকৈ মই ইয়াতো মোৰ সুবিধা হোৱাকৈ এনেকৈ এটা বনাই লৈছোঁ।
আইডিয়া ল'বৰ বাবে, যাতে মই যাতে গম পাওঁ বনোৱাৰ আগতে দেখিবলৈ শুৱনি হ'বনে নহ'ব বা কিমানটো ডাঙৰ হ'ব মোৰ আইফেল টাৱাৰটো। গতিকে এনেকুৱা এটা বনাই লোৱাটো জৰুৰী মানে। আৰু এই যিটো এইটো বেকা এইটো অংশটো দেখিছে, এই অংশটো কিন্তু মই পিছত লগাইছোঁ। এইটো মই প্ৰথমতে এনেকৈ, যিহেতু কৈছোঁ প্ৰত্যেকটো বস্তু চাৰিটাকৈ বনাবলগীয়া হৈছে, এনেকৈ চাৰিটা মই পকাতে এনেকৈ আঠা লগাই লৈছিলোঁ। আঠা লগাই লৈ পিছতহে মই ইয়াক নিৰ্দিষ্ট জোখত কাটি এই টাৱাৰটোৰ ভিতৰৰ ফালৰ পৰা মই তাক আঠা লগাইছোঁ। এইটো চাওক, এইটো ভিতৰৰ ফালৰ পৰা আঠা লাগিছে, বাহিৰৰ পৰা মই লগোৱা নাই। কিন্তু ইয়াৰ ষ্টাইলটো অলপমান বেলেগ। এতিয়া দেখিছে এই এক্স আকৃতিৰ যিকেইটা অংশ, সেইটো ওপৰ ফালেও লাগি থকা নাই, তলফালেও লাগি থকা নাই। ইয়াৰ অৰ্থ এইটো হৈছে যে মাজৰ এই ডাবুলকেইটা বেছি দূৰে দূৰে হৈছে। গতিকে এইকেইটা মই চপাব লাগিব যাতে এইকেইটা এক্স আকৃতিকেইটা দুই মূৰে লাগি থাকে। বাকী বস্তুটো চিম্পুলেই। এতিয়া আহোঁ অন্য এটা অংশলৈ, ৰেলিংকেইডাল। এনেকুৱা ৰেলিংকেইডাল কেনেকৈ বনালোঁ সেইটো চাওঁ আহক। এনেকুৱাও চাৰিডাল থাকে, এনেকুৱা ৰেলিং দুডাল থাকে। ক'ত ক'ত থাকে আপোনালোকে দেখিছে, একেবাৰে তলৰ খণ্ডৰ ওপৰত এটা থাকে আৰু মাজৰ খণ্ডটোৰ ওপৰত এটা থাকে। সেইটো অৰিজিনেল আইফেল টাৱাৰটো আছে। ৰেলিংকেইডাল বনাবলৈ প্ৰথমতে এনেকুৱা এটা আকৃতিত আঠা লগাই ল'ব লাগিব, যিফালে কাটি মই মোৰ আইফেল টাৱাৰটো জোখত পাঁচডাল দিলে হৈ যায়। মই সেইটো কাৰণে পাঁচডালেই দিছোঁ। ভাগি যাব বুলি ভয় কৰিব নালাগে। মই আৰু এটা চেম্পল দেখুৱাইছোঁ আপোনালোকক, এইটো একেই জোখলা কাঠিৰে নিৰ্মিত। এইটো সৰু সুৰা জোৰ দিলে কিন্তু নাভাঙে, যথেষ্ট মজবুত। গতিকে এনেকৈ মই প্ৰথম বনাই ল'লোঁ। বনাই লৈ তাত এতিয়া ৰেলিঙৰ খুঁটাকেইডাল দিম। খুঁটাকেইডাল এনেকৈ আঠা লগাব লাগিব। আইফেল টাৱাৰটো দেখিলে গম পাব কেনেকৈ ৰেলিঙৰ খুঁটাকেইটা থাকে। গতিকে আহক মই খুঁটাকেইটা লগাই লওঁ। এতিয়া ওপৰৰ ছিংগল কাঠিটো লগাম। ছিংগল কাঠিটো মই নিজৰ এটা জোখ এটা লৈ, কিমানটো জোখত দিলে ভাল লাগিব সেইটো জোখতে মই দি এনেকৈ আঠা লগাই দিম পথালিকে। আৰু বাঢ়ি থকা খুঁটাৰ অংশকেইটা মই কাটি দিম। এই ৰেলিংকেইখন য'ত যিটো বেছৰ ওপৰত উঠি থাকে, সেই বেছটোতকৈ অকণমান ডাঙৰকৈ ৰেলিংখন বনাব লাগে যাতে ৰেলিংখন জিলিকে। সেইটোৰ জোখতে যদি মই বনাই দিওঁ, বেছটোৰ জোখতে যদি মই বনাই দিওঁ, সেই ওপৰতো তেনেকৈ এই বেছটোতকৈ অকণমান ডাঙৰকৈ বনাব লাগে, তেতিয়াহে জিলিকিব। আৰু তেতিয়া মানে চকুত পৰিব যে ইয়াত এখন ৰেলিং আছে বুলি। এতিয়া আহোঁ একেবাৰে ওপৰৰ অংশটোলৈ, এইটো কেনেকৈ বনালোঁ। তাৰ কাৰণে মোক এখন বেছৰ প্ৰয়োজন হ'ব। বেছটো এতিয়া কিমান ডাঙৰ হ'ব, চাৰিখন বেৰ যেতিয়া মই আঠা লগাম, আঠা লগোৱাৰ পিছতে মই বেছটোৰ জোখটো পাই যাম। সেই চাৰিচুকীয়া বৰ্গাকৃতিৰ সেই অংশটোৰ সমানকৈ মোৰ বেছটো বনাব লাগিব। বেছটো কেনেকৈ বনাম এইটো আপোনালোকক দেখুৱাইছিলোঁ চেম্পলটো, এনেকৈ বেছ বনাই ল'ম। তাত প্ৰথমে বেছখন আঠা লগাই ল'ম। আঠা লগাই ৰৈ ৰেলিংটো কেনেকৈ দিয়ে আপোনালোকক মই শিকালোঁ, ৰেলিংটো কেনেকৈ দিব লাগে। এই ৰেলিংটো দি ল'লোঁ চাওক। বেছখন সম্পূৰ্ণ চাৰিচুকীয়া নহয়, এতিয়া বনাম মাজৰ এই ঘৰৰ নিচিনা আকৃতিটো। এইটো আচলতে আইফেল টাৱাৰ যিটো অৰিজিনেল, তাতেতো এটা ৰুম হয়। এইটো যিহেতু এটা ব্ৰডকাষ্টিং চেণ্টাৰ আছিলে, ব্ৰডকাষ্টিং টাৱাৰ আছিলে, গতিকে এই ৰুমটো কেনেকৈ বনাওঁ চাওঁ আহক। এইটো মেজিৰ নিচিনা এটা আকৃতি। মেজিটো আমি যেনেকৈ, যিহেতু মাঘ বিহু আহিয়ে আছে, মেজিটো যেনেকৈ বনাওঁ, মেজিটোৰ নিচিনাকৈ এনেকৈ গাঁঠিবিলাক অকণমান ডাঙৰকৈ এনেকৈ আঠা লগাই ল'ব লাগিব প্ৰথম চাৰিচুকীয়াকৈ। তাৰপিছত ইয়াৰ যিটো মুখখন, প্ৰথম এনেকৈ গোটেই মুখখন জুইশলা কাঠি দি ঢাকি দিব লাগিব। আহক এই কামটো কৰি লওঁ।
যেতিয়াই এনেকুৱা এটা আকাৰ ল'ব, যেতিয়া আঠা লগাই দিয়াৰ পিছত যেতিয়া শুকাই যাব, শুকাই যোৱাৰ পিছত ইয়াত আমি এনেকৈ পথালিকৈ পেলাই লৈ, মই মোৰ জোখত কৈছোঁ, মই পাঁচটাকৈ এনেকৈ দীঘে দীঘে কাঠি লগাই দিছিলোঁ, তেতিয়া দেখিবলৈ বস্তুটো এনেকুৱা হৈ পৰে, একেবাৰে দেখিবলৈ কমপ্লেক্স কিবা এটা বস্তুৰ নিচিনা, কিন্তু নহয়, ইমান এইটো একেবাৰে সহজ। এতিয়া সেই ৰুম সদৃশ আকৃতিটোৰ ওপৰত যিটো আছে সেইটো এটা সৰু মেজিয়ে হয়, আগৰটোতকৈ খালি অলপমান সৰুকৈ বনাব লাগে, তেনেকৈ বনাই তাৰ ওপৰত এইটো মই বাঁহৰ চুপি এটা লগাইছোঁ। আগতে মই এইটো জুইশলা কাঠি দিয়ে বনাইছিলোঁ, কিন্তু পৰিলে মানে প্ৰথম সেই বস্তুটোৱে ভাঙে, সেইকাৰণে মই পিছলৈ বাঁহ লগাবলৈ ল'লোঁ। আৰু তাৰ ওপৰত দেখিছেই, এইটো সৰুকৈ এটা জুইশলা কাঠি লগাই থৈ দিছোঁ, দেখিবলৈ আইফেল টাৱাৰটোৰ নিচিনা হয়। তেতিয়া এতিয়া ধৰি লৈছোঁ আপোনালোকে প্ৰত্যেকখন বেৰ চাৰিখনকৈ বনালে, চাৰিখনকৈ বনোৱাৰ পিছত আপোনালোকে কেনেকৈ যোৰা লগাব সেইটো শিকাওঁ আহক। ধৰি ল'লোঁ আপোনালোকে এখন বেৰো বনালে, এখন বনাই কমপ্লিট হ'ল, আঠা লগাই কমপ্লিট হ'ল, তেনেকৈ বাকী চাৰিখন বেৰো আঠা লগাই আপোনালোকৰ কমপ্লিট হৈ গ'ল। এতিয়া আঠা কেনেকৈ লগাব, আঠা লগাবলৈ চাওক, এই ছাইডত এটা এটা কাঠি আছে, প্ৰত্যেকখন বেৰ বনাওঁতে আপোনালোকে দেখিছিলে মই ছাইডত এটা এটা কাঠি দিছিলোঁ, সেই এটা এটা কাঠিবিলাক এনেকৈ আঠা লগাব লাগিব প্ৰত্যেকটো। এতিয়া চাওক দুটা দুটা হৈ পেলাই জইন হৈ এটা গপচ এডাল ষ্ট্ৰাকচাৰ হ'ল। মোৰ বনাওঁতেনো ইমান কষ্ট হোৱা নাছিলে যিমান আঠা লগাওঁতে কষ্ট হৈছিলে, গতিকে মই আঠা লগাই চাৰিফালৰ পৰা প্ৰেচাৰ দি পেলাই ৰাখিবলগীয়া হৈছিলে। মোৰ যিহেতু গুৱাহাটীতে বনোৱা, তাত কিতাপৰ ডোম আছিলে, কিতাপৰ চাৰিওফালে কিতাপৰ ডোম ৰাখি ওপৰতো এখন সৰু কিতাপ দি থ'বলগীয়া হৈছিলে, তেনেকৈ গোটেই ৰাতি থোৱাৰ পিছতহে বস্তুটো আঠা লাগিছিলে। গতিকে সেই গোটেইখিনি কৰি দেখাবলৈ গ'লে এটা বহুত ডাঙৰ ভিডিঅ' হ'ব, যিহেতু মোৰ বনাবলৈ 7 দিন লাগিছিলে। ঠিক একে পদ্ধতিতে এই ৰেলিংকেইডালো আঠা লগাইছিলোঁ, আঠা লগাই লৈ এডাল বাৰু পিছত বনোৱা এডাল, সেইটো কাৰণে অলপ নতুন নতুন লাগি আছে, আঠা লগাই লৈ চাৰিওফালৰ পৰা প্ৰেচাৰ দি ৰাখিছিলোঁ, গোটেই ৰাতি থকাৰ পিছতে শুকায়, আৰু শুকোৱাৰ পিছত বাৰু নেৰায়, কিন্তু প্ৰথম অৱস্থাত খুব এৰাইছিলে। আৰু এই অংশটো কেনেকৈ লগাইছোঁ চাওক, অংশটো ধুনীয়াকৈ কাটি নিৰ্দিষ্ট যিমানটো জোখত লাগে কাটি পেলাই ভিতৰৰ ফালৰ পৰা এনেকৈ আঠা লগাইছোঁ, চাৰিখন বেৰতে ভিতৰৰ ফালৰ পৰা আঠা লগোৱা হৈছে। এয়াই মই আইফেল টাৱাৰ নিৰ্মাণৰ কাহিনী, এসপ্তাহত বনাইছিলোঁ এইটো, দিনে ৰাতিয়ে যেতিয়াই ৰাতি সাৰ পাই উঠিলেও শুকাইছে নাই বুলি চাবলৈ গৈছিলোঁ, সেইকাৰণে মোৰ হয়তো বেছি কষ্ট হৈছিলে। আৰু এটা কথা ক'বলৈ থাকি গ'ল, এই তলত দেখিছেনে এডাল মই এটা ছাপৰ্ট হিচাপে এডাল ৰাখিছোঁ, এডাল কিন্তু প্ৰথম বনাওঁতে এডাল নাছিলে, তাৰ ফলত কি হৈছিলে মোৰ এই খুঁটাকেইটা জেগাৰ পৰা আঁতৰি আঁতৰি গৈছিলে, বহল হৈ হৈ গৈ থাকে মানে, ওপৰত প্ৰেচাৰটো পৰি থাকিলে, সেইকাৰণে মই এইকেইডাল পিছত ফিটিং কৰি দিলোঁ, এতিয়া খুঁটাকেইটা জেগাতে থাকে। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ, আৰু যদি চাই ভাল পাইছে, মোৰ কষ্টখিনি যদি আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। আৰু এনেকৈ সৰু সৰু ভিডিঅ' লৈ মই আহি থাকিম পুনৰ।